আমাৰ সৰ্বমুঠ অৰুণোদয় হিতাধিকাৰীৰ পৰিয়াল এইবাৰ চল্লিছ লাখ হ'বগৈ বি টি এ ডিত প্ৰায় ছয় লাখ হিতাধিকাৰী বাকী নন বি টি এ ডি অঞ্চলত চৌত্ৰিছ লাখ হিতাধিকাৰী আৰু এই গোটেই ডাটা বেছটো আমি চৰকাৰী কৰ্মচাৰীৰ লগত আমাৰ মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনাৰ লগত বহুতকেইটা ডাটা বেছৰ লগত আমি ইয়াক মেটছ কৰাইছিলোঁ যাতে এজনো অযোগ্য হিতাধিকাৰীয়ে এই আঁচনিত সোমাব নোৱাৰে যোৱাকালি আমি এই গোটেই অৰুণোদয় দ্বিতীয় আঁচনিটোৰ আৰু পৰা তৃতীয় আঁচনিলৈ আমি যোৱাৰ বাবে যিখিনি ব্যৱস্থা আছিলে তাক আমি সম্পূৰ্ণ কৰিলোঁ আৰু জুলাই মাহৰ পৰা আমি অৰুণোদয় দ্বিতীয় আঁচনিটো আমি সামৰণি মাৰিলোঁ এতিয়া গোটেই এই মাহটো আগষ্ট মাহটো আমাৰ নৱ নিৰ্বাচিত পঞ্চায়তৰ প্ৰতিনিধিসকল বা জিলা উপায়ুক্তৰ প্ৰতিনিধি প্ৰত্যেকজন অৰুণোদয় হিতাধিকাৰীৰ ঘৰলৈকে যাব মোৰ পৰা এখন পত্ৰ লৈ যে আপুনি অৰুণোদয়ৰ বাবে নিৰ্বাচিত হৈছে আৰু অকল খালী পত্ৰখন দিবৰ কাৰণে অলপ বেয়া লাগে কাৰণে লগত এখন আমি সৰু কিতাপো পঠাইছোঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ওপৰত উপেন ব্ৰহ্মৰ ওপৰত মহাপুৰুষ মাধৱদেৱৰ ওপৰত এ পি জে আব্দুল কালামৰ ওপৰত গোপীনাথ বৰদলৈৰ ওপৰত মূলা গাভৰুৰ ওপৰত ভগৱান শ্ৰীৰামৰ ওপৰত গোপীনাথ বৰদলৈ লিখা এখন পুষ্টিক পুথি আছিল তাকো আমি পঠিয়াইছোঁ ৰাণী লক্ষ্মীবাই গমধৰ কোঁৱৰ লক্ষ্মীনাথ বেজবৰুৱা স্বামী বিবেকানন্দ এনেকৈ চিঠিখনৰ লগত এজন এজন এখন এখন সৰু আমি কিতাপো দি পঠাইছোঁ যিহেতু এইবাৰ আমি কিতাপৰ বৰ্ষ পালন কৰি আছোঁ তাৰমানে চল্লিছ লাখ পৰিয়ালক এখন পঢ়িবৰ কাৰণে কিতাপো গৈ পাবগৈ এই অৰুণোদয় তৃতীয় আঁচনিটো এই গোটেই প্ৰক্ৰিয়াটো সমাপন কৰোঁতে আমাক এমাহ লাগিব ঘৰত গৈ গৈ আমি গোটেইখিনি দিওঁতে আগষ্ট মাহত অৰুণোদয় কোনেও নাপাব আমি ছেপ্টেম্বৰ মাহৰ সোতৰ তাৰিখে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ জন্মদিনৰ দিনা উপজা দিনৰ দিনা আমি অৰুণোদয় তৃতীয় আঁচনিটো আনুষ্ঠানিকভাৱে আৰম্ভ কৰিম আৰু অসমৰ ইতিহাসত চল্লিছ লাখ পৰিয়ালক সামৰি কেতিয়াও আগতে এনেকুৱা কোনো আঁচনি গ্ৰহণ কৰা হোৱা নাছিল আৰু এইবাৰ আঁচনিটো লৈ আমি প্ৰত্যেক ঘৰ মানুহৰ দুৱাৰ মুখত গৈ আমি উপস্থিত হ'ম যে আপুনি অৰুণোদয় পাইছে এইবাৰৰ পৰা প্ৰত্যেকটো ব্লকত এজন অৰুণোদয় সহায়ক থাকিব কেতিয়াবা যদি কাৰোবাৰ ই কে ৱাই চি হোৱা নাই কেতিয়াবা কোনোবাই টকাটো যোৱা নাই তেওঁলোকে অভিযোগ দিব পাৰিব আৰু এটা প'ৰ্টেলো মুকলি হৈ থাকিব য'ত নেকি কোনোবাই চৰকাৰী চাকৰি আদি পালে নিজক অৰুণোদয়ৰ পৰা অপ্টআট কৰিব পাৰিব এই চিঠিখনৰ লগত আমি তেওঁলোকক আৰু এখন পপত্ৰ দিম আমি আৰু এটা আঁচনি মই ৰিপিট কৰিছোঁ পৰীক্ষামূলকভাৱে পাইলট বেচিছ এইটো আমি এতিয়ালৈকে স্থায়িত্ব দিয়া নাই পৰীক্ষামূলকভাৱে আমি এটা আঁচনি আৰম্ভ কৰিছোঁ যে অৰুণোদয় পৰিয়ালে যদি গেছ কিনে ৰন্ধন গেছ কিনে তেতিয়াহ'লে তেওঁলোকক আমি আঢ়ৈশ টকাৰ ৰাজ সাহাৰ্য এটা প্ৰদান কৰিম অৰ্থাৎ অৰুণোদয় পৰিয়ালটোৰ যিকোনো এজন সদস্যই যদি এটা ৰন্ধন গেছ ক্ৰয় কৰে লগে লগে আই অ' চিয়ে আমাক জনাই দিব যে অমুক পৰিয়ালটোৱে আজি এটা গেছ কিনিলে লগে লগে তেওঁৰ একাউণ্টত আৰু আঢ়ৈশ টকা জমা হৈ যাব তাৰমানে যিটো চাৰে বাৰশ টকা পাইছিলে এতিয়াৰ পৰা গেছ কিনিলে যদি গেছ নিকিনে আঢ়ৈশটো নাযায় যদি গেছ কিনে তেতিয়াহ'লে তেওঁলোকৰ পৰিয়ালটোলৈকে আঢ়ৈশ টকাও চৰকাৰে ডেবিট কৰি দিব এই চিঠিখনৰ লগত আমি গেছৰ কথাখিনি লিখিবৰ কাৰণে লগত এখন ফৰ্ম পঠিয়াম চিঠিখন যেতিয়া গাঁৱত তেওঁলোকে লৈ যাব চিঠিখনো দিব লগতে ক'ব যে আৰু এটা আঁচনি আপোনালোকৰ কাৰণে আহিছে ডিটেইলছটো দিয়ক আমাক কি ডিটেইলছ লাগিব অৰুণোদয় পৰিয়ালটোৰ যিগৰাকী মানুহে গেছ লৈছে গেছ কানেকশ্যন নম্বৰটো লাগিব তেতিয়াহে আই অ' চিৰ লগত আমি টাই আপ কৰিব পাৰিম যদি গেছ নম্বৰ নাথাকে আই অ' চি আমাক সহায় কৰিব নোৱাৰে গতিকে গেছ কানেকশ্যন নম্বৰটো আমি তেওঁলোকৰ পৰা ল'ব লাগিব তাৰ কাৰণে দ্বিতীয় প্ৰপত্ৰখনো ঘৰত লৈ যাব অৰুণোদয় পোৱা ভাল খবৰটোও দিব লগত আৰু এটা খবৰ দিব যে নতুন এটা আঁচনিও চৰকাৰে আৰম্ভ কৰিছে এই আঁচনিখন আমি জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল আমি চাৰি মাহ কৰি চাম যদি ৰাইজ উপকৃত হয় খুব ধুনীয়াকৈ যদি আই অ' চিৰ লগত সম্পৰ্কটো স্থাপিত হয় কাৰণ ইয়াত কেন্দ্ৰীয় চৰকাৰো জড়িত থাকিব ৰাজ্য চৰকাৰো জড়িত থাকিব যদি আঁচনিটো আমি ভাবাৰ দৰে যদি তালমিলটো বহিব পাৰে তেতিয়াহ'লে আমি আঁচনিটো ভৱিষ্যতৰ দিনত আমি তাক ৰাখি দিব পাৰিম কিন্তু তাত এটা তালমিল লাগিব গেছ কিনাৰ লগে লগে আই অ' চিয়ে গম পাব আই অ' চিয়ে ফাইনেন্সক জনাব কম্পিউটাৰৰ জৰিয়তে লগে লগে পইচাটো বেংক একাউণ্ট যাব লাগিব সাধাৰণতে ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ ৱেবচাইটসমূহৰ মাজত পৰ্টেলসমূহৰ মাজত মিটিং খুব ডিফিকাল্ট হয় কিন্তু আমি যোৱা দুটা মাহত প্ৰচেষ্টা কৰি এটা পইণ্টলৈকে আহিছোঁ আমি ভাবিছোঁ যে ইয়াক আমি ৰূপায়ণ কৰিব পাৰিম আৰু যদি কাৰ্যত সেইটো ৰূপায়ণ হয় তেতিয়াহ'লে অৰুণোদয় পৰিয়ালে পাব চাৰে বাৰশ যিটো মাহত গেছ কিনে তেওঁলোকে আৰু আঢ়ৈশ তাৰমানে এফেক্টিভলি এই গোটেই আঁচনিটো পোন্ধৰশ টকালৈকে মাহত বৃদ্ধি হ'ব কিন্তু গেছ যিটো মাহত নিকিনে বহুত পৰিয়ালক আমি দেখিছোঁ আমি ষ্টাডি কৰিছোঁ তেওঁলোকে পঞ্চল্লিছ দিনতহে এটা গেছ কিনে এমাহত এটা গেছ নিকিনে যদি গেছ নিকিনে তেতিয়া কিন্তু এই আঢ়ৈশটো নাপায় আৰু এই আঢ়ৈশটো অৰুণোদয়ৰ লগত নাপায় যিদিনাখন গেছ কিনে তাৰ পিছদিনাখন পাব গতিকে ই অৰুণোদয় আঁচনি নহয় অৰুণোদয় প্লাছ অৰুণোদয়ৰ লগত এটা সংযোজন মই আপোনালোকক সম্বোধন কৰাৰ উদ্দেশ্য এইটোৱে যে দহ আগষ্ট তাৰিখে ইউজুৱেলী অৰুণোদয় সকলোৱে পায় অৰুণোদয় দুইৰ হিতাধিকাৰী প্ৰায় বাৰ লাখ পৰিৱৰ্তন হৈছে গতিকে এতিয়া পুৰণা হিতাধিকাৰীখিনিক টকা পঠাই বিশেষ কোনো লাভ নাই গতিকে আমি সোতৰ ছেপ্টেম্বৰৰ পৰা অৰুণোদয় তৃতীয় আঁচনিটো আনুষ্ঠানিকভাৱে আৰম্ভ কৰিম আৰু আমি কিন্তু পৰৱৰ্তী মাহসমূহত দহ তাৰিখেই পাব অক্টোবৰতো দহতেই পাব নৱেম্বৰতো দহত পাব খালী ছেপ্টেম্বৰটো আমি দহত নিদি সোতৰ তাৰিখে দিম যাতে আমি এটা ভাল দিনত আমি এই আঁচনিটো আৰম্ভ কৰিব পাৰোঁ বা ডেডিকেট কৰিব পাৰোঁ